হয় আলফা চৰকাৰৰ মাজত শান্তি চুক্তি সম্পাদিত হৈছে, শান্তি প্ৰক্ৰিয়া আলোচনা প্ৰক্ৰিয়া চলি আছে, কিন্তু এনে শান্তি আলোচনা চুক্তিৰ মাজতে কিন্তু নতুন নতুনকৈ আচলতে বিভিন্ন প্ৰান্তৰ পৰা আলফা স্বাধীনত যুৱক আচলতে যোগদানৰ খবৰ আহি আছে। শেহতীয়াকৈ নাহৰকটীয়াৰ বিদ্যুৎ মহন্ত নামৰ এগৰাকী সাংবাদিকে আলফা স্বাধীনত যোগদানৰ কথা পোহৰলৈ আহিছিলে। তাৰপিছত শেহতীয়াকৈ বিশেষকৈ কালি আমগুৰি সমষ্টিৰ অন্তৰ্গত আচলতে দেও ৰজাৰ এগৰাকী যুৱক নাম গৌতম গগৈ নামৰ এজন যুৱক আলফা স্বাধীনত যোগদান কৰাৰ এক খবৰ আহিছে, সন্দেহ কৰা হৈছে। ইতিমধ্যেই আলফা স্বাধীনৰ শিবিৰতো গৈ হয়তো উপস্থিত হোৱা বুলি সন্দেহ কৰা হৈছে এই গৌতম গগৈ নামৰ যুৱকজনক। আৰু মই বৰ্তমান উপস্থিত আছোঁ গৌতম গগৈ ঘৰৰ বাসগৃহত। গৌতম গগৈ গুৱাহাটীৰ IIT টেকনিচিয়ান হিচাপে, জুনিয়ৰ টেকনিচিয়ান হিচাপে কৰ্মৰত আছিলে, কিন্তু এগৰাকী টেকনিচিয়ান হিচাপে কৰ্মৰত হৈ থকা যুৱক আলফা স্বাধীনত আচলতে যোগদানৰ যি খবৰ আহিছে সেয়া সবকে আচলতে সচকিত কৰি তুলিছে, উদ্বিগ্ন কৰি তুলিছে। মই বৰ্তমান মোৰ কাষত তেওঁৰ মাতৃ আছে, মাতৃৰ পৰা মই জানিব বিচাৰিম এইটো আপোনাৰ যি খবৰ ওলাইছে আপোনাৰ সন্তান কনিষ্ঠ পুত্ৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰা হৈছে এই মুহূৰ্তলৈকে কিন্তু স্পষ্ট হোৱা নাই, কিবা আপোনালোকে পাইছে নেকি কিবা খবৰ? আমি এতিয়ালৈকে একো পোৱা নাই, মাত্ৰ মানুহৰ মুখে মুখে শুনিছোঁ বা মিডিয়া আহিছে, কিন্তু সঁচা নে মিছা কথাটো এতিয়ালৈকে আমি একো গম পোৱা নাই। যদি হয় সঁচা হয়, কিন্তু মই সঁচা হয় বুলি মই ভবা নাই, ক'ত আছে ই তাকে কথাটো আমি জানিব পাৰিলে ভাল পাওঁ। আপোনালোকৰ হেৰিয়ালৈকে সি জনাওক, মই তাকে বহুত আশা কৰিছোঁ, ক'ত আছে সি উত্তৰটো দিয়ক মোক। যদি আলফাত গৈছে সি ঘূৰি আহক, বহুত সোনকালে ঘূৰি আহ, মই তোক একদম কাঠৰ কৰি মাতিছো, তই যেন ঘূৰি আহ ঘৰলৈ। ক'ত গৈ আচলতে কেতিয়া আহিছিলে গুৱাহাটীত? তেওঁতো কৰি আছিলে, গুৱাহাটীত কৰি আছিলে, ঘৰলৈ আহিছিলে। মোৰ দেহাটো বৰ ভাল নাছিলে। কিমান দিন হৈছিলে ঘৰলৈ অহা? ঘৰলৈ অহা 15 দিন হৈছিলে। ঘৰতে বহি ইটো কাম, মানে ধান চান মৰা মেলা কামখিনি কৰাৰ পিছত এইখিনি কাম কৰি সি যাবলৈ লৈছিলে। 1 তাৰিখে যাব যোৱা কথা আছিলে, 1 তাৰিখে নগৈ মা বোলে মই 4 তাৰিখে পৰা ক্লাছ হ'ব, মই তেতিয়া 3 তাৰিখে যাম, 3 তাৰিখে বুলি কালি গুচি গ'ল। মই সেইকাৰণে চাকৰি কৰিবলৈ গৈছে বুলিহে ভাবি আছোঁ, মই কেতিয়াও সি আলফাত গৈছে বুলি ভবা নাই। কালি কেতিয়া ওলাই গৈছিলে? কালি 6টা বজাৰ পিছত, 6:30 হৈছিলে চাগে ৰাতিপুৱা। মোবাইল লৈ গৈছিলে? মোবাইল নিছে, মোবাইলত 8টা বজাত মই ফোন কৰিছিলোঁ, তাৰপৰা সি আকৌ কল বেক কৰিলে, কৰি কৈছে মই আহি আছোঁ মা, এয়া যোৰহাট সোমাম এতিয়া, আপুনি হেৰি কৰক, ফোনটো ৰাখক, মই গৈ পাই ফোন কৰিম। তাৰ চাকৰি জেগালে কৰ্মৰত গুৱাহাটী, গুৱাহাটীৰ পৰা আকৌ যোৰহাটলৈ মানে ঘূৰি আহিবলৈ? নহয় নহয়, ইয়াৰ পৰা ধৰি লওক 7টা কিমানত গাড়ীখন থাকেহে, গৈহি 8টা বজাত যোৰহাট সোমাইছেগৈ সেইষা বুলি কৈছে। তাৰপিছৰ পৰা যোগাযোগ নাই? যোগাযোগ নাই, মানে সদায় আহি গৈ থাকে, কেলেনো যোগাযোগটো কৰিছোঁ, গৈ পাই ফোন কৰিবি, মই সেইষাই কৈছোঁ, সিও কৈছে মই গৈ পাই ফোন কৰিম, আপুনি চিন্তা নকৰিব, হ'ব। মই তাৰমানে ইভাগে মানে কি মোৰ গাটো ভাল নাই কাৰণে সি মানে মই এতিয়া থাকিলোহেঁতেন, থাকিলোহেঁতেন যদিও আকৌ এতিয়া মই ডিউটি আছে নহয় কেনেকৈ থাকিম, নালাগে থাকিব, মই পাৰিম নহয় কেলৈ মই এনেকৈ আছোঁৱেই। মোৰ শাওনৰ পৰা তাৰমানে গা ভাল নাই, গা ভাল নোহোৱাৰ কাৰণে তাৰমানে সিহঁতি ঘনাই আহিয়ে থাকে, আহি থাকে, আহি থাকত আৰু সেইভাগে আহি আছে বুলিয়ে মই সদায় যোৱা ঠিক 1.5 ঘণ্টা 1 ঘণ্টা পিছতে ফোন এটা কৰোঁ, তাৰপিছত একেবাৰে গৈ পোৱাৰ পিছতহে ফোনটো কৰোঁ, ইভাগে মই ইচ্ছা সময়ত ডিষ্টাৰ্ব নিদিওঁ, মই ভাবোঁ সিহঁতৰ শান্তি হ'ব, সেইকাৰণে মই ফোন নকৰোঁ। এতিয়া 24 ঘণ্টা পাৰ হৈ গ'ল, কোনো যোগাযোগ মোৰ লগত নাই, নাই, মই কালি ফোন কৰিছোঁ, কৰিছোঁ যদিও ফোনটো নট ৰিচিভেবল পাইছোঁ, যেন সি সঁচাকে হয় জানো, মই বাৰম্বাৰ ফোন কৰিছোঁ কালি 4টা বজাৰ পিছত চাগে, মই পিছত যেতিয়া আপোনালোকৰ মানুহ আহে তেতিয়া মই কথাটো গম পাই মানে তেতিয়া তেওঁলোকেও ক'লে ফোনটো কৰক।
একো খবর নাই কিবা আচরণত এনেকা ধরনের কিবা পরিবর্তন দেখিছিলে নে? পরিবর্তন একো নাই, ভালেই কাম বন করি, মানে খালি এই ঠান্ডা পোয়ার কারণে অকমান এদিন মূরটো বিষাইছিল, জ্বর অকমান হলতে টেবলেট সেবলেট আনি খাই ভাল পালে, মূর দরব সরব আনি সেভাবে হেই করে আছে, সবখিনি ভালেই লয়া ঘর পরিয়ালর লগত 31st খানাও খাইছে সব কইছে, একো কুয়ে মানে পরিবর্তন। ককাইকু গুয়াহাটিতে থাকে, আগতে এনেকা ধরনের তো একো যোগাযোগ হওয়া বা এইবো একোই নাই নাই, আনলাগে ইমান কেদিন আছে ফোনও করা নাই, যদি কিবা মেসেজ করেছে মই নেজানো এইবো, কিন্তু ফোন সোন কাউলে নাই করে বেলেগ বাহিরা মানুষ। এটা কি আপাম জানাব মই তাকি কোত আছে ঘরে ঘুরি আহিবলে কইছো, আর কথা উলোয়াটো হসা মিশা তার প্রমাণটো পালে মই বেশি সুখী হম, আর যদি প্রকৃততে গৈছে ঘুরি হোক, নাই যাওয়া যদি সি এনেকে মিশা কথা যাতে নুলিয়াই পিনি সি ঘরে ঘুরি আহে সেটকে মই চিন্তা করো। ঘর কোন কোন আছে আর আপনি? মই এতিয়া বর্তমান ঘর অকলে থাকো, আগতো ঘর অকলেই থাকো বাৰু, সিহতে দুইটাই লড়া গুয়াহাটিতে থাকে। দেউতাক? দেউতাক ঢুকালে। দেউতাক ঢুকা কিমান দিন? 17 চনতে ঢুকালে। 17 চন। আলফা স্বাধীনৰ যি আলোচনা মাজতে হৈ আছে, আলফা পয়েন্টবোৰ আৰু এই সন্দৰ্ভত মাজে মাজে সংবাদ মাধ্যমত ভাষ্য প্ৰদান কৰি আছে, কি আহ্বান জনাব পয়েন্টবোৰ? মই সেইবোৰনো কি কম, মই এইবোৰ একো নাজানো, আমি এইবোৰ আগে পিছে নোপোৱা, মই একো ক'ব নোৱাৰোঁ, যদি গৈছে মই তেতিয়া আলফা স্বাধীনৰ সচিবলৈ মই এইটোকে কওঁ যেন ল'ৰাটো যেন ঘূৰাই দিয়ে তেওঁলোকে, যদি প্ৰকৃততে গৈছে আহিবলৈ এৰি দিয়ক। হয়, ইয়া গৌতম গগৈ মাতৃ নিৰদা গগৈ, আৰু গৌতম গগৈ দেউতাক 2017 চনতে ঢুকাইছিলে তিলেশ্বৰ গগৈ। এই ঘৰখনত বৰ্তমান কেৱল মাক অকলশৰে থাকে আৰু পুত্ৰ কৰ্মৰত হৈ আছিলে, গৌতম গগৈ কৰ্মৰত হৈ আছিলে গুৱাহাটীৰ IIT-ৰ এইটো কৰ্মৰত হৈ আছিলে, কিন্তু কালি পুৱাৰ পৰা পুৱা 6 বজাৰ পিছতে ঘৰৰ পৰা ওলাই যোৱাৰ পিছত বৰ্তমানলৈকে কোনো ধৰণৰ আচলতে তেওঁৰ সৈতে যোগাযোগ হোৱা নাই, আৰু কিমান দূৰ আচলতে সত্য আলফা স্বাধীনত সঁচাকৈ যোগদান কৰিছেনে, যদি কৰিছে সেয়া স্পষ্ট কৰিবলৈ তেওঁৰ মাতৃ নিৰদা গগৈয়ে আহ্বান জনাইছে।